হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ ব্ৰেড পকৰা এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আপোনালোকে জানেই এই ব্ৰেড পকৰা এটা পপুলাৰ ষ্ট্ৰীট ফুড ৰেচিপি। আপোনালোকে ৰাস্তাৰ কাষত ক'ৰবাত নহয় ক'ৰবাত এই ব্ৰেড পকৰা বনাই থকা দেখিছে নাইবা নিজে খাইছেও। আজি মই এই ব্ৰেড পকৰা ৰেচিপিটো ষ্ট্ৰীট ফুড ষ্টাইলতে বনাব চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব আৰু সহজতে ঘৰতে বনাই খাব। ব্ৰেড পকৰা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে বাটি এটাত একাপ বেচন দি ল'লোঁ। এয়া হালধি এচামুচৰ 3/4 এভাগ দিছোঁ। নিমখ অলপ সোৱাদ অনুসৰি দি ল'লোঁ আৰু এয়া অলপ আজৱাইন লৈছোঁ। আজৱাইনখিনি হাতেৰে লৈ অলপ মোহাৰি দিছোঁ, তেতিয়া এইখিনি মিক্স কৰিবলৈ বেছি ভাল হয়। এতিয়া গোটেইখিনি খুব ভালদৰে এবাৰ মিক্স কৰি ল'ম। আপোনালোকে ইয়াতে আজৱাইন নাথাকিলে অলপমান কালজিৰা দিবও পাৰে। এইখিনি মিক্স কৰি লোৱাৰ পিছত এয়া অলপ পানী লৈছোঁ। পানীখিনি অলপ অলপকৈ বেচনখিনি দি ল'ম। এতিয়া এইখিনি ভালদৰে মিক্স কৰি এটা বেটাৰ বনাই ল'ম। বেচনখিনিত পানীখিনি দিওঁতে মই এবাৰতে বেছিকৈ দি লোৱা নাই, নহ'লে বেচনখিনি বেছি পাতল হৈ যাব পাৰে। এয়া মই বেচনৰ বেটাৰটো মিহিকৈ বনাই ল'লোঁ। এইখিনি চাওক মই চামুচেৰে ঢালি দেখুৱাই দিছোঁ। বেচনৰ বেটাৰটো এনেকুৱা অলপ পাতল কৰি বনাই ল'ব লাগিব। এই বেটাৰটো খুব বেছি ডাঠ কৰিব নালাগে। এতিয়া এখন ঢাকনি লগাই বেচনখিনি 10 মিনিটমান সময়ৰ বাবে ৰাখি দিম। এইফালে পেন এখন গেছত বহুৱাই দিছোঁ। ইয়াতে 3 চামুচমান ৰিফাইন তেল দি ল'লোঁ। তেলখিনি অলপ গৰম হৈ আহিছে। এয়া এটা মিহিকৈ কাটি লোৱা সৰু পিঁয়াজ তেলখিনি দি ল'লোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'ম। পিঁয়াজখিনি 1 মিনিটমান ভজাৰ পিছত এয়া আধা চামুচ আদা বটা দি ল'লোঁ। আদাখিনিও অলপ লৰাই মিক্স কৰি লৈছোঁ। ইয়াতে আপোনালোকে নহৰু ভাল পালে অলপ নহৰু পেষ্ট দিবও পাৰে। এইখিনি বেছিকৈ ভাজি থাকিব নালাগে। এয়া আধা চামুচ হালধি দি ল'লোঁ। জলকীয়া গুড়ি আধা চামুচ দিছোঁ। এইখিনিও এবাৰ লৰাই অলপ ভাজি ল'ম। এতিয়া ইয়াতে মিডিয়াম চাইজৰ 2টা সিজাই লোৱা আলু দি ল'লোঁ। আলুখিনি মছলাখিনিৰ লগত মিক্স কৰি 2 মিনিটমান ভাজি ল'ম। এই আলুখিনি মই অলপ মিহিকৈ পিটিকি লৈছিলোঁ। মাজতে অলপ নিমখ সোৱাদ অনুসৰি দিলোঁ। এইখিনিও এবাৰ মিক্স কৰি মিলাই ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। প্ৰায় 2 মিনিটমান আলুখিনি ভাজি ল'লোঁ। এতিয়া ইয়াতে 2টা কাটি লোৱা কেঁচা জলকীয়া দিলোঁ। অলপ মিহিকৈ কাটি লোৱা ধনিয়া দিছোঁ। গৰম মছলা আধা চামুচ দিলোঁ আৰু এয়া লগতে চাট মছলা আধা চামুচ দি ল'লোঁ। মছলাখিনি আলুখিনিৰ লগত ভালদৰে মিক্স কৰি 1 মিনিটমান ভাজি ল'ম। ইয়াতে আপোনালোকে চাট মছলা নাথাকিলে অলপ নেমু টেঙাৰ ৰস অলপ মিক্স কৰি দিবও পাৰে আৰু ইয়াতে আপোনালোকে জ্বলা বা মছলাৰ পৰিমাণ নিজে ভাল পোৱা ধৰণেৰে কম বেছি কৰি ল'ব পাৰে বা বেলেগ মছলা ভাল পালে সেয়াও দিব পাৰে। এয়া আলু মছলাখিনি বনোৱা হৈ গৈছে। এতিয়া এইখিনি ৰাখি দিম। আলু মছলাখিনি বনাই লোৱাৰ পিছত এয়া মই ব্ৰেড পকৰা বনাবলৈ 6খন ব্ৰেড লৈছোঁ। এতিয়া ব্ৰেডখিনিত আলু মছলাখিনি লগাই ল'ম। প্ৰথমতে 2খন ব্ৰেড লৈছোঁ আৰু এইখিনি আলু মছলাখিনি লৈছোঁ। প্ৰথমতে এখন ব্ৰেডত আলু মছলাখিনি দি ল'ম। আলু মছলাখিনি এইদৰে চামুচ এখনেৰে গোটেইখন ব্ৰেডত বহলাই দি ল'ম। আপোনালোকে যদি চীজ ভাল পায় তেতিয়াহ'লে আলু মছলাখিনিৰ লগত অলপ চীজ ৰুকি লৈ দিব পাৰে। চীজ দিলে ব্ৰেড পকৰাটো আৰু টেষ্টি হয় খাবলৈ। এতিয়া আনখন ব্ৰেড এই ব্ৰেডখনৰ ওপৰত দি ল'ম। হাতেৰে এইদৰে অলপ হেঁচি হেঁচি দিলে 2খন ব্ৰেড ভালকৈ লাগি ধৰিব। এতিয়া চুৰি এখনেৰে ট্ৰাইংগল শ্বেপত ব্ৰেড দুখনৰ মাজেৰে চেণ্ডউইচৰ দৰে কাটি ল'ম। এয়া মই গোটেইখিনি ব্ৰেডত আলু মছলাখিনি লগাই কাটি শ্বেপ দি ল'লোঁ। ইয়াতে মোৰ 6টা ব্ৰেড চেণ্ডউইচ হৈছে। এতিয়া ব্ৰেড পকৰাখিনি বনাই ল'ম। 10 মিনিটমান পিছত বেচনখিনিৰ পৰা ঢাকনিখন আঁতৰাই ল'লোঁ। বেচনখিনি পানীৰ লগত ভালদৰে মিক্স হৈ পৰিছে। এয়া বেচনখিনি ডাঙৰ চামুচেৰে 1 চামুচ গৰম ৰিফাইন তেল দি ল'লোঁ। তেলখিনি এবাৰ ভালদৰে মিক্স কৰি ল'ম। বেচনখিনিত অলপ গৰম তেল মিক্স কৰি ল'লে ব্ৰেড পকৰাকেইটা ধুনীয়া কোমল কোমল হ'ব। আৰু এয়া আধা চামুচ বেকিং পাউডাৰ দি ল'লোঁ। এইখিনিও মিক্স কৰি দিছোঁ। বেকিং পাউডাৰ দিলে পকৰাকেইটা ধুনীয়া ফুলা ফুলা হ'ব আৰু খাবলৈ বেছি ভাল লাগে। এইফালে কেৰাহী এটাত ৰিফাইন তেল গেছত বহুৱাই দিছোঁ। তেলখিনি অলপ গৰম হৈ আহিছে। গেছৰ ফ্লেমটো কমাই লৈছোঁ। এয়া এটা ব্ৰেড চেণ্ডউইচ লৈছোঁ। ব্ৰেড চেণ্ডউইচটো বেচনত ভালদৰে লেটিয়াই তেলত দি ল'লোঁ। এই তেলখিনি কিন্তু বেছি গৰম হৈ থাকোঁতে পকৰাকেইটা দি ল'ব নালাগে, নহ'লে পকৰাকেইটা সোনকালে ৰঙা পৰি যাব পাৰে। ব্ৰেড পকৰাটো বেচনত লেটিয়াওঁতে চাই ল'ব যাতে বেচনখিনি চাৰিওফালে ভালদৰে লাগি ধৰে।
এতিয়া ব্ৰেড পকৰাটো এটা ফালে 2 মিনিটমান ভাজিব দিম 2 মিনিটমান পিছত অলপ তেল চামুচ এখনেৰে পকৰাটোৰ ওপৰত ছটিয়াই দিছোঁ এতিয়া লাহে লাহে পকৰাটো আনটো ফালে উলটাই দি লম এতিয়া আনটো ফালেও এইদৰে 2-3 মিনিটমান ভাজিব দিম পকৰাকেইটা ভাজি থাকোঁতে গেছটো একেবাৰে কমাই থ'ব লাগিব প্ৰায় 2-3 মিনিটমান ভজাৰ পিছত ব্ৰেড পকৰাটো ধুনীয়া ৰঙচুৱা হৈ আহিছে চাওকচোন ব্ৰেড পকৰাটো কিমান ধুনীয়াকৈ ফুলি আহিছে ব্ৰেড পকৰাটো ভজা হৈ গৈছে তেলৰ পৰা উঠাই লৈছোঁ এইদৰে গোটেইখিনি ব্ৰেড পকৰা ভাজি ল'ম এয়া মোৰ ব্ৰেড পকৰাখিনি ভজা হৈ গ'ল গৰমে গৰমে এই ব্ৰেড পকৰাটো সস বা যিকোনো চাটনিৰ লগত খাবলৈ খুব সোৱাদ লাগে ব্ৰেড পকৰা এটা কাটি দেখুৱাইছোঁ খুব ধুনীয়া কোমল হৈছে পকৰাৰ ভিতৰটো তেনেহলে আপোনালোকেও এইদৰে বজাৰৰ দৰে সোৱাদ লগা ব্ৰেড পকৰা ঘৰতে সহজতে বনাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেন্ট কৰি জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহলে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে